থাকিব ইয়াত মানুহ। মই কৈছোঁ মই থাকি গৈ মোৰ এতিয়া লানিব বা বাকী নাই দহ হাজাৰ টকা পঠিয়াব আৰু পাঁচ হাজাৰ টকা এটা এজনে লৈ আহি আছে বোলো আহি দিবহি মই পেচেণ্টটো উঠাই পঠিয়াই দিয়ক মই পোন্ধৰ হাজাৰ টকা পে'ড কৰিছোঁ আৰু বাকীখিনি পে'ড কৰিম লাইন হ'ব বোলে চব পে'মেণ্ট দিব লাগে বোলো আয়ুষ্মান কাৰ্ডখন আপোনালোকে ইউজ কৰক আয়ুষ্মান কাৰ্ড আছে মোৰ মই বি পি এল হ'ল না সেইখন বোলে নাই ইয়াত মনামানি নাই কেইবালৈ দিব লাগে বোলো পেচেণ্টটো পঠাই দিয়ক আমি কেইবা এটা ব্যৱস্থা কৰি কৰি আছো ল'ৰাটোক কি পঠাই দিওঁ মই ইয়াত লৈ আহিলোঁ অৱশ্যে অৱস্থা বহুত বহুত সংকটজনকে তেওঁ আহি ইয়াত মানে উশাহ নিশাহ আহি নাইকিয়া নিচিনা অৱস্থা হৈ গ'ল ডক্টৰ আহিল সকলোৱে যেনিবা লাগি ভাগি এই প্ৰেছাৰ কিবাকিনি দি যেনে তেনে শ্বাস প্ৰশ্বাসটো আহিলে আহি পেলাই ক'লে যে এনে ভেণ্টিলেশ্যনত ৰাখিব লাগিব কৈ সন্ধ্যা ধৰি লওক ছটা সাতটামান বজাত ভেণ্টিলেশ্যনত সোমোৱালে হয় পেচেণ্টজন তেতিয়া ভেণ্টিলেশ্যনতে তেখেতলোকে ৰাখিলে ৰাখি ক'লে যে এতিয়া ৰাতি চাব নাপাব নাপাব আপোনালোকে কাইলৈ দিনৰ দহটা বজাতহে পাব তাৰপিছত মেডিচিন চেডিচিন যিখিনি লাগে ঔষধত 14,000 টকা মানে ঔষধত দিছে তেখেতে এক পইচা মানে মই কৈছোঁ যে মই চাওক মই পইচা কালেকশ্যন কৰি দি আছোঁ আপোনালোকে ঔষধকেইটা দিয়ক পইচা দিলেহে ঔষধ দিব ৰোগী ইফালে মানে চিঞৰি হেৰি হৈ আছে দেই পিছত গৈ লগৰ ল'ৰাৰ পৰা ইয়াৰ পৰা তুলি গৈ 2,000 টকা দি 2,000 টকা নিছোঁ পিছত বেলেগ এটাক মাতিছোঁ সি আহি পইচা দিছে তেহে ঔষধকেইটা কোনোমতে এই দিছে যিকেইটা পইচা দিছোঁ দি পেলাই যেনে তেনে সেই ফাৰ্ষ্ট এইড ট্ৰিটমেণ্টখিনি কৰিলে কৰি থাকি এতিয়া ৰাতিপুৱা 10টা বজাত আহি কৈছে যে আপোনালোকৰ কালি মানে খবৰ লৈ অহা তেওঁ ভৱেক দেউতাকো আছিল আহি ক'লে যে গুৱাহাটীলৈকে আমি লৈ গ'লোঁ হ'লে গুৱাহাটীলৈকে লৈ যাওঁ এতিয়া পেচেণ্টৰ অৱস্থা সংকটজনকে তেখেতসকলে 10টা বজাত কৈছে যে আপোনালোকে ইয়াততো নহ'ব ইয়াত থাকিলেতো আপোনালোকৰ বহুত বিল হ'ব আৰু পেচেণ্টৰ অৱস্থাটো খুব বেয়া এতিয়া শুনো কালি সেইখন পৰা 10টা বজাত সেয়া বিল দিছে 43,000 তেখেতসকলে উইদাউট মেডিচিন মেডিচিনৰ বাহিৰে 43,000 বিল দেখাইছে পেচেণ্ট নিউ চাৰ্জন কোনো নাই একো নাই এয়া হেৰিয়ে দিছে ডক্টৰ তেখেত এই কি আপোনাৰ কি হে ৰাজীৱ গায়ন তেওঁ মানে এইফালে হেৰি হৈছে নাই নিয়াজন ইয়াত নাই এতিয়া তেখেতসকলে ক'লে আপোনালোকে ক'লে নিয়ে লৈ যাওক গুৱাহাটীলৈ মই বোলো ঠিক আছে মই গাড়ী আৰু এই ভেণ্টিলেশ্যন থকা গাড়ী ল'ব লাগিব মই বোলো ঠিক আছে মই গাড়ীখন ব্যৱস্থা কৰি ছাৰ মই পেচেণ্টটো পঠিয়াই দিওঁ আপোনালোকৰ যি বিল আছে মই দুজন ইয়াত থাকি পেলাই মই বিলখিনি মই কালেকশ্যন কৰি মোৰতো টকা জমা নাই মই বেলেগৰ পৰা কালেকশ্যন কৰি কৰি দি আপোনালোকক মাৰি দিম এতিয়া মানে পইচা নিদিলে পেচেণ্টটো এৰি নিদিয়ে একো নকয় ট্ৰিটমেণ্টটো নাই এতিয়া মই মোৰ এতিয়া পইচা ধৰি লওক মই হাতত জমা নাই 43,000 এটা বিল দেখাইছে 43,000 এতিয়া দিয়া নাই 43,000 একেলগে লাগে ক'বা এনেই 10,000-5,000 দিলেওতো নহ'ব 43,000 এদিনে নহ'ল আকৌ এৰাতি ঔষধটো এক্সট্ৰা 14,100 টকা ঔষধ এতিয়া মই ক'লোঁ যে ঠিক আছে আয়ুষ্মান কাৰ্ড ঔষধত 14,100 টকা বিল আছে আমি আপোনাৰ 8,000 টকা বিল কৰিছোঁ আৰু এই ভেণ্টিলেশ্যনৰ মানে আপোনাৰ 43,000 টকা বিল কৈছে তাকে আমি আচৰিত হৈছোঁ ইমানখিনি বিল এদিনত কেনেকৈ হ'ব পাৰে আপোনালোকে কৈছে মই কৈছোঁ পেচেণ্ট উলিয়াই দিয়ক ইয়াত ইমান বিল হ'ব সেনেকৈ ক'ত কৈছে বোলে পেচেণ্ট বোলে ইয়াৰে আমেৰিকাত নিলেও বোলে পেচেণ্ট আমি ভাল কৰিব নোৱাৰে কালি 10:30 ইয়াতে থাকোঁ বোলে সেনেকৈ কৈছে এতিয়া 10:30 দুৱাৰ খুলি দিছে আমি চাবলৈ ৰখি আছোঁ দুৱাৰ খুলি দিছে ইমাৰ্জেঞ্চি বোলে গুৱাহাটীলৈ লৈ যাওক এতিয়া সেনেকৈ কৈছে
গম পাইছেনে? আৰু কালি ঔষধ বিচাৰোঁতে 2000 টকা কম হৈছে, ঔষধ দিয়া নাই। তেতিয়া মই কৈছোঁ মোৰ চেণ্ডেল লৈ লওক, সেনেকৈ কৈছোঁ। তেতিয়া ঔষধ গম দিম, ঔষধ দি দিছে। আমি কৰি আনিছোঁ, দিয়া নাই। গুৱাহাটীৰ পৰা মই গাড়ী এম্বুলেঞ্চ লৈ আহিছোঁ, বিল দিব পৰা নাই। মই তেতিয়া বাপেকো কৈছোঁ, বাপেক ইয়াতে থাকোঁ, আমি পেচেণ্ট লৈ যাওঁ, সেনেকৈ কৈছোঁ। পেচেণ্ট লৈ যাওঁ, আমাক বাপ ডক্টৰে ছাৰে কৈছে আমি মানুহ চানুহ চিনি নাপাওঁ, আমাক টকা লাগিব। আমি ৰাজীৱ গান তেখেতে কৈছে আমি বাপেক মাক চিনি নাপাওঁ, আমাক টকা লাগে, সেনেকৈ কৈছে। টকা লাগে। মই গুৱাহাটীৰ পৰা এম্বুলেঞ্চ ঠিক কৰি আনিলোঁ গুৱাহাটীৰ পৰা, 10:30 বজাত গুৱাহাটীৰ পৰা এম্বুলেঞ্চ আহি পাইছে। এতিয়া পেচেণ্ট উলিয়াই দিয়া নাই, 12টা বাজিল নাই। তাৰপিছত ৰাতিপুৱা তেওঁলোকে ক'লে আমাৰ এইটো এনেকুৱা হ'ব, আপোনালোকৰ ইয়াত পইচা পাতি বহুত লাগিব পাৰে, চ' আমি গুৱাহাটী লৈ যাওঁ। মই কৈছোঁ যিটো কৰে সোনকালে কৰক, যাতে কাৰণ ইমানখিনি দৰৱত যিকোনো সময় পেচেণ্টৰ কলেপ্স হ'ব পাৰে। যিহেতু ভেণ্টিলেটৰত আছে আৰু তেওঁ ব্ৰেইন স্থিতি আমি হেৰি কৰিব পৰা নাই, তো পেচেণ্ট চিপিয়াৰ কৰাৰ পিছত ৰিভাইভ হোৱাৰ পিছত আকৌ সোনকালে কলেপ্স হৈ যায় সোনকালে। তাৰপিছত তেওঁলোকে কৈছে আপুনি গেৰাণ্টি দিয়ক, আমি গেৰাণ্টি দিব নোৱাৰোঁ সেয়া। আৰু আমি ভেণ্টিলেটৰ দিছোঁ এইখন প্ৰাইভেট হস্পিটেল, এতিয়া তেওঁ লৈ যাব আহিছে, লৈ যোৱাৰ সময়তকৈ আপোনালোক আমি পইচা দিব নোৱাৰোঁ, আমাক কোনোবা এটা বন্ধকত ৰাখি লওক, আমি পিছত পইচা দিম, এনেকৈ বন্ধক ছিষ্টেম হয় নেকি? এতিয়া প্ৰথম কথা হৈছে কি, আমাৰ যিটো আছে হস্পিটেলত এতিয়া 10টাতকৈ অধিক পেচেণ্ট আয়ুষ্মান কাৰ্ডতে আছে, আপোনাক লৈ যাম সুধিব পাৰে, আমি আয়ুষ্মান কাৰ্ডৰ ফেচিলিটি দিছোঁ নহয়, চবেই এভেইল কৰি আছে। কিন্তু আমাৰ যিটো ইনফৰ্মাৰ, যোনজন মানে ইয়াত আয়ুষ্মানৰ অফিচাৰ থাকে, সেইজনে কৈছে পুলিচ কেছত আয়ুষ্মানৰ এভেইল নহয়। ডক্টৰ এন জে ডেকা, নীৰজ চেজন আজি আহিবহে, ৰাতিটো আপোনাৰ 7টা বজাত নীৰজ চেজন বহি নাথাকে ন, কল কৰিছে আহিবই দিয়া নাই। তেওঁলোকে কৈছে লৈ যাম, ৰাতিপুৱা আহিয়ে তেওঁ লৈ যাম বুলি কৈছে। হাঁ, তেওঁ আমি তেওঁলোকৰ কথা পাতিছোঁ, নীৰজ চাৰজনৰ লগত আমি ডিছকাছ কৰিছোঁ, ঠিক আছে, তেওঁ আহিব বুলি আমাক কৈছে। কিন্তু কথাটো হৈছে তেওঁ ফিজিকেলি নাই, আমি